हेलो फ्रेंड्स আজি মোৰ ঘৰত ৰাতিপুৱাৰ পৰা ঘৰ খালি হাজবেণ্ডে লৈ গৈছে সৰু ল'ৰাটোক ৰাতিপুৱাই 9টা মানতে লৈ গৈছে তাৰ আজি ক্ৰিকেট টুৰ্নামেন্ট আছে ডাঙৰ ল'ৰাটো কলেজত ওলাই গৈছে আজি মানে বহুতখিনি সময় মানে মই অকলে পাইছো আৰু অকলে মানে কামখিনি কৰি আছো এনেকৈ কেতিয়াবা এনেকা অকলে কাম কৰি ভাল লাগে কাৰো মাতবুল নাই নিজৰ ইচ্ছামতে কামখিনি কৰি গৈ আছো ৰাতিপুৱা অলপমান মই বাটিত ভাত লৈ লৈছো সেইখিনি খাই লৈছো তাৰ পিছতে পাকঘৰৰ কামখিনি গুটে হেক কৰি পেলাই ঘৰটো হাৰি লৈছো এবাৰ দিনটো কেনেকৈ পাৰ হল আহক একেলগে চাও এই গছজোপা দেখিছেনে এটো হাইব্ৰিড ফুলৰ গছ হয় ৰ'জ পিংক কালাৰ ৰ'জ এটো হয় মানে ৰ'দ ভালকে নপৰাৰ কাৰণে ফুলটো ডাঙৰ হোৱা নাই এইখিনি কেনেকা বৰষুণ হৈছে মই কেয়াৰ লৈ আছো কেতিয়া সাকসেস हो নাজানো এতিয়া ঘৰৰ কামখিনি ৰাতিপুৱাৰ ঘৰৰ কামখিনি হেক কৰি অলপমান বাৰান্দাত খুস্কাইলে যিমানে হক ষ্ট্ৰেছখিনি নাইকিয়া হয় মনটো ভাল লাগে फ्रेंड्स মেখেলা 10টা সিলাই কৰা অৰ্ডাৰ আহিছে আৰু এখন চাদৰ একেটা স্টিচ কৰিব লাগিব আমাৰ মেখেলা বিলাক এনেকা দুপাৰ্টকে থাকে এটো মাজত এনেকা স্টিচ কৰিব লাগিব এনেকা হ'ব তেতিয়া মাজত পুৰা স্টিচ কৰিব লাগিব এইখিনি কমপ্লিট কৰিলো আজি फ्रेंड्स আজি বহুত দিনৰ মূৰত মই DIY কৰিব ওলাইছো কাপোৰ সিলাই কৰা কাম আছে এইখিনি কৰি ললো এতিয়া কেকৰ আজি কেদিন অৰ্ডাৰ ইমানটা নাই এই মুছৰ ব্ৰাউন পেপাৰৰ বেগ আছিল তাৰে ষ্ট্ৰাইপ কেটামান বনাই ৰাখিছো এটো 1 ইঞ্চৰ এটো নাই কাটি লৈছো এই স্কেলটোৰ সমান 1 ইঞ্চ মান কাটি লৈছো যিমান পাৰে দীঘলকে কাটি লৈছো আৰু এনেকা মাজত এনেকে এটো এই ভাগখিনি এনেকে ফোল্ড কৰি লৈছো এনেকা সে হাফ ইঞ্চ মানত আহিব এনেকুৱাকে এইবিলাক ষ্ট্ৰাইপ ইউজ কৰিছো আৰু এনেকা কাৰ্ডবোৰ্ড কেটা সাৰ্কেল শেপত এটা দিছো এটা ৰেক্টেঙ্গল স্কয়াৰ শেপত দিছো আৰু এটা ৰেক্টেঙ্গল শেপত দিছো এটো আগতে মই বনাই ৰাখি চাইছিলো হয় কি নহয় কেনেকুৱা হয় ভালে হৈছে এই পেইন্টটো অলমান ডিপ কৰিব লাগিব হোৱাইট পেইন্টৰ কাৰণে মই এইবিলাক ফেব্ৰিক কালাৰ ৰাখিছো লগতে এইবিলাক ব্ৰাউন পেপাৰ বিলাক মই ইয়াতে ষ্টিক কৰি দিম আৰু এটো মেক্ৰামৰ থ্ৰেড আছিল মোৰ আগৰে পুৰণা মেক্ৰাম বেগৰ তাৰে মই বেনি কেটামান গাঠি ৰাখিছো লাগিব পাৰে যদি ভাল লাগে দিম আৰু এইকিটা পুৰণা পম্পম আছিল হেইবিলাকো ইউজ কৰিছো এতিয়া মই কামটো ষ্টাৰ্ট কৰিম ঘৰত এই ব্ৰাউন পেপাৰৰ বেগ বিলাক কেতিয়াবা অনা যায় নহয় তেতিয়া মই এইবিলাক ৰাখি থৈ দিও ভালকে আৰু কাৰ্ডবোৰ্ডটো থাকে ঘৰত কিবা বক্স এই জুতাৰ বক্স এইবিলাকত আহে এইবিলাক ৰাখি থৈ দিও আৰু চাইলো কেতিয়াবা কিবা DIY যদি পাৰো কৰি দিও বুলি কয় তাতে আজি সময় পাইছো অলমান মই কৰি দি আছো DIY টো DIY টো মোৰ হবিয়ে হয় ওয়েস্ট মেটেৰিয়েল দি যিমান পাৰে মই ঘৰ সজাব চেষ্টা কৰো আজি এটো চান্স পাইছো মই আজি এটো DIY টো বনাই লও কমপ্লিট কৰি লও এটো বেৰত যেনেকা আমি বাহৰ বেৰ যেনেকা বনাও তেনেকাই বনাই আছো এটা পিছত এটা হেৰি কৰি অল্টাৰনেট কৰি গৈ আছো মই একেবাৰে ইজি পদ্ধতিত মই বনাইছো এটো আপোনালোকে ইচ্ছা কৰিলে আপোনালোকে বনাব পাৰে আৰু কমসে কম এটা ওয়ালত মানে এটা ডেকোৰেট নিজে বনোৱা এটা ডেকোৰেট আইটেম এটা সজাব পাৰি তো হেতু কাৰণে মই বনাইছো
স্কুৱেৰ শেপ এটা আগতে বনাই ৰাখিছোঁ মই এইটো ভিডিঅ' নকৰিলোঁ তো বহুতখিনি সময় লাগিব এই কাৰ্ডবৰ্ড এটা মই পানী লৈ ভিজাই লৈ পেলাই তাৰে এটা ওপৰৰ পাৰ্টখিনি আঁতৰাই দি পেলাই এইটো মানে চাৰিওফিনে বৰ্ডাৰ দিবৰ কাৰণে কাটি লৈছোঁ ডবলকৈ দিছোঁ মই কৰ্নাৰখিনি মই কাটি লৈছোঁ মেজাৰমেণ্ট লৈ পেলাই আৰু মই দুটাকৈ দিছোঁ ছিংগলকৈ দিয়া নাই যাতে অলপমান ওখ হৈ পেলাই মানে ফ্ৰেম নিচিনা দেখা হওক সেইটো কাৰণে এটাৰ ওপৰত আৰু এটা মই লগাই দিছোঁ গোটেইকেইটাত মই মাস্কিন টেপেৰে মেৰাই লৈছোঁ যাতে ফ্ৰেমৰ নিচিনা দেখা পাওক তাৰ ওপৰতে মই ব্ৰাউন কালাৰ ডিপ ব্ৰাউন কালাৰ দি পেলাই মই ছাইডৰখিনি মই পেইণ্ট কৰি দিছোঁ এই আঠাটো মানে বিৰাট হেল্পফুল এই DIY কামৰ কাৰণে খুব পটককৈ আঠা লাগি যায় বহুত ইউজফুল এইটো গোটেইকেইটা ফ্ৰেমতে মই ৰাউণ্ড শ্বেপৰ মই মিৰৰ লগাই দিছোঁ আৰু নিজৰ ইচ্ছামতে এটা ফেব্ৰিক ডিজাইন দি দিছোঁ ফ্লাৱাৰৰ আপোনালোকে যদি বনায় আপোনালোকৰ ইচ্ছামতে দিব পাৰে মোৰ সিমান ফ্লাৱাৰ পেইণ্টিং ইমান ভাল নহয় যেনেকা পাৰিছোঁ তেনেকা কৰিছোঁ আৰু এতিয়া ৰেড কালাৰ ফেব্ৰিক লৈ পেলাই গোটেইকেইটাত মই আউটলাইনত ফেব্ৰিক পেইণ্ট কৰি দিছোঁ ফেব্ৰিক পেইণ্টটো দেখাত মানে একদম ব্লেক যেন লাগিছে কিন্তু ব্লেক নহয় এইটো ডাৰ্ক ব্ৰাউনত হয় সেইটো কাৰণে এইটো ক'লা যেন লাগিছে ফ্ৰেণ্ডছ মোৰ DIY কমপ্লিট হ'ল চাওকচোন কেনেকুৱা লাগিছে ৱেষ্ট মেটেৰিয়েল দি বনাইছোঁ এইটো চাওক ব্ৰাউন কালাৰ বেগেদি এইটো আছিলে এনেই মোৰ পৰি আছিলে এতিয়া পুৰণা গোটেইকেইটা লগাই দিছোঁ এইটো চাওক এটা আৰু এটা এইটো ভাল লাগিলে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টটো কৰিব কালি আৰম্ভ কৰাটো আজি শেষ কৰিছোঁ ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ